friends, welcome back to my YouTube channel. Moi di Bangor, apalagi saya semua di YouTube channel. The Village Lifestyle. To aji jabole ulaisu amar Kakaijana te Shivmandir loi aji hoise Shiva puja. To Shiva puja ra hokoloke mor palor pura ki thakibo khub issa thakil aru hokolore mono rakha puron hok take kamona korilu aru mone bisura pustu jate pai thake take kamona korilu to uesu Baba Bolenath ki jai ho. To goi asu bombole to Sikh Baba Sinti aji jatra tu arambho korilu hey filet tu sil মাটি তলর খর আসলে আগতে পটনতান্ত্রিক নাকি বলে কয়টারে কথা আছে আমার শিব মন্দির সব তো এটা ভিতর লোক আছো পিছফালে আহিলো বোলে চাব এইটো মন্দিৰ চাওক ইয়াৰ পৰা ধুনীয়াকে দেখা পোৱা যায় বোলে আমাৰ প্ৰণৱ ভাই ভিডিঅ' বনাই আছে ইয়াৰ সেই মন্দিৰৰ পিছফালে তো আজি মানে প্ৰথম দিন যিহেতু আজি প্ৰতিমা আনিব যাওঁ হয় না প্ৰতিমা আনিব যাম এতিয়া লাহেকে আপোনালোকে ভিডিঅ'টো এখলৈ চাই থাকিব মূর্তি তো বাবা হলে না
এতিয়া আহিছো আমাৰ দীপদাদিহঁতৰ ঘৰত আৰু লগতে আছে মিতা আমাৰ ইটো হৈছে আমাৰ এই দীপদাদিৰ ৰুম আৰু মিতাৰ ৰুমটো হৈছে এইফালে এয়া আমাৰ মিতা এইটো হৈছে আমাৰ মিতা মুখখন দেখা নাই আছে আৰু এইপে চাপে একপে তো ধুনীয়াকে ৰুমটো সজাইছে এইফালে চাব পাৰে ধুনীয়াকে সজাইছে তো চিনেমাটি শ্বট খাই লওক আজিৰ স্পেচিয়েল লাগি কি আছিল হোটেল আৰু তো এতিয়া খাম তো হোটেল আৰু দুটা খালোৱে আৰু দুটা বোলে খাব লাগে মিঠাই অনুৰোধ কৰিছে এটা খালে বোলে তিনিটা খাব লাগে তো এতিয়া মই এইটো শেষ কৰি দিম এইটো এয়া হৈছে হোটেল আৰু কম হয় তো ভিডিওটো আৰু দেখিলে নকৰো ইমাৰ ঘৰতে মানে আমাৰ মিতাহঁতৰ ঘৰতে এতিয়া দানা পানী খাই ঘৰলৈ যাম তো ভিডিঅটো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব তো আজি সকলোকে বাই বাই দে বাই বাই দে বাই বাই